মোৰ লগত অর্জুন বৰ্মন আছে কি কব কিমান দিনৰ পৰা পানৰ খেতি কৰিছে এটো 4 বছৰ ধৰি কৰি আছে মই কেনে এটো আমি ফাগুন চৈত মাহত এই লতাটো কাটি লগাও তাৰ পিছত লাহে লাহে হি উঠি আহি থাকে মাটি চাটি দিওঁ খলে চলে হাৰ টাৰ দি কেনে এনেকৈ উঠাই থাকোঁ আমি এইটো মেৰামতি বহুত কৰি থাকিব লাগে এইটো এদিনীয়া খেতি নহয় হওঁতে এক বছৰ টাইম লাগি যায় এক বছৰ মানে দুই বছৰ টাইম লাগি যায় হ মানে উঠি আহোঁতে তাৰপিছত এক বছৰ ডেৰ বছৰৰ পৰা মানে খেতিটো ঠিক হয় এইটো মোটামুটি মোৰ খেতিটো ভালেই হৈ গৈছিল যাবাৰ বানপানী মানে পানী ইমান হৈ গ'ল তাৰপিছত পানী হোৱাৰ পিছততো মানে চব লেহেৰা পৰি গ'ল মই চিন্তা কৰিলোঁ এইটো ভাঙিয়ে লৈ যাব লাগিব তাৰপিছত দুই এটা লতা আছিল তাকে অলপ মানে মেৰামতি কৰি দিলোঁ তাৰপিছত সেনেকৈ মানে ঈশ্বৰৰ কৃপাত মানে সেনেকৈ আকৌ উঠি আহিলে